Good morning, dear students. Welcome to the Assamese class. Tumaluke sobe reader book khon aro reader copy khon uliye lua. Tumalukok jobaro class tut moi Fakuwa lesson to porhaisilu. Aro aji tar bikholo ami monot pelailo Fakuwa lesson part tut amar kiki kotha koisile. Je Fakuwa utshob ami bohonto kalon phagun mahot palon koru. আৰু এই উৎসৱটো দুটা নাম আছে আৰু কেটামান নাম আছে হেতু হৈছে হোলি ফালগুৎসৱ আৰু দৌলোৎসৱ এতিয়া এই ফাকুৱা উৎসৱটো প্ৰথমতে মানুহে বসন্তকালত যেতিয়া প্ৰকৃতি খুব সুন্দৰ হৈ পৰে গছত নতুন নতুন ফুল লাগে কুহিপাত ওলায় এই ফুলৰ যে পাহিৰ মাজত থকা আমি ইংলিছত পলেন ডাস্ট বুলি কওঁ সেই গুৰগুৰিয়া বিলাক হেবিলাক ৰং হানি পেলাই মানুহে ফূৰ্তি কৰিছিল আনন্দ কৰিছিল আৰু পিছলৈ কি হ'ল বিভিন্ন ধৰণৰ বজাৰত ৰং কিনিবলৈ পোৱা যায় আৰু সেই ৰংবিলাক আমি লগাই পেলাই ইটোৱে সিটোক আনন্দ কৰোঁ তাৰ পিছত এই ফাকুৱা উৎসৱৰ লগত আকৌ কি আছিলে দুটা কাহিনী জড়িত হৈ আছে এটা হৈছে সেই প্ৰহ্লাদ হিৰণ্যকশিপুৰ পুত্ৰ প্ৰহ্লাদৰ কাহিনী আনটো হৈছে কৃষ্ণ ৰুক্মিণীৰ কাহিনী প্ৰহ্লাদে বিষ্ণু ভক্ত আছিল আৰু দেউতাক আছিলে দৈত্য ৰজা তেওঁ বিষ্ণুৰ বিৰুদ্ধে আছিলে গতিকে পুত্ৰই বিষ্ণু ভক্তি কৰাৰ কাৰণে তেওঁ ভাল নাপাই পেলাই কি কৰিছিলে প্ৰহ্লাদক জুয়ে পুৰি জুই দি পেলাই পুৰি মাৰিবৰ কাৰণে তেওঁ আদেশ দিছিলে আৰু সেই আদেশ মতে কি হৈছিলে ঠিক কৰা হৈছিল যে হিৰণ্যকশিপুৰৰ ভনীয়েক হোলিকা হোলিকাই কি কৰিব তাইৰ এখন মন্ত্ৰপুত্ৰ চাদৰ গাত লৈ পেলাই এই মন্ত্ৰপুত্ৰ চাদৰখন কি আছিলে সেই চাদৰখন যদি গাত লয় তেতিয়াহ'লে জুয়ে পুৰিব নোৱাৰে গতিকে বন্দোবস্ত হ'ল হোলিকাই নিজৰ গাত মন্ত্ৰপুত্ৰ চাদৰখন মেৰিয়াই ল'ব আৰু প্ৰহ্লাদক কোলাত লৈ পেলাই জুইত বহিব কিন্তু সেইমতে কাম কৰা হ'ল আৰু তাৰপিছত দেখা গ'ল যে জুইত বহাৰ পিছত প্ৰহ্লাদক পুৰিলে হোলিকাকহে পুৰি মাৰিলে গতিকে আমি গম পালোঁ যে যদি কি হয় ভক্তি যেতিয়া থাকে তেতিয়াহ'লে ভগৱানে সদায় ভক্তক ৰক্ষা কৰে আৰু শত্ৰুক নিধন কৰে এই কথাটো আমি হোলিকা দহনৰ পৰা গম পালোঁ আৰু এইটোৰ পৰাই কি হয় সত্যৰ জয় আৰু অসত্য বা অসতৰ পৰাজয় এই কথাটো চেলিব্ৰেট কৰিবৰ কাৰণে বা উদযাপন কৰিবৰ কাৰণে ফাকুৱা উৎসৱ পালন কৰা হয় বুলি ধৰা হ'ল আৰু এটা কাহিনী জড়িত হৈ আছে যে কৃষ্ণ আৰু ৰুক্মিণীৰ কাহিনী হয় সেইটো সেই কাহিনীত কোৱা মতে কি হৈছে শ্ৰীকৃষ্ণৰ এগৰাকী পত্নীৰ নাম আছিলে খুনুচা আৰু এবাৰ শ্ৰীকৃষ্ণই সেই খুনুচাৰ ঘৰলৈ গৈ যেতিয়া ঘূৰি আহিছিল তেতিয়া আন এগৰাকী পত্নী ৰুক্মিণীয়ে বাধা দি শ্ৰীকৃষ্ণক বাধা দিছিলে বাধা দি কেনেকৈ বাধা দিছিল তেওঁৰ গালৈ ফাকু ছটিয়াইছিল ফিচকাৰি মাৰিছিল আৰু তাৰ উত্তৰত শ্ৰীকৃষ্ণয়ো একেটা কথাকেই কৰিছিলে তেওঁ ৰুক্মিণীৰ গালৈ ফাকু ছটিয়াইছিল আৰু ফিচকাৰি মাৰিছিল আৰু শ্ৰীকৃষ্ণ আৰু ৰুক্মিণীৰ কাহিনীটোৱে বিশেষকৈ আমাৰ হোলী উৎসৱৰ লগত জড়িত আৰু সেইমতে কি হয় আমাৰ নামঘৰ সত্ৰ এইবিলাকক ফল্গুৎসৱ বা এই হোলী উৎসৱটো ডাঙৰকৈ পালন কৰা হয় আৰু বিশেষকৈ অসমৰ সত্ৰবিলাকত এই ফাকুৱা উৎসৱটো বৰ ধুমধামেৰে পালন কৰা হয় বৰপেটা সত্ৰত চাৰিদিন ধৰি পালন কৰা হয় আৰু কি কৰা হয় পুৱাই গোসাঁইক সত্ৰৰ গোসাঁইক গাঁও ফুৰাবলৈ উলিয়াই অনা হয় গোসাঁইক এইদৰে গাঁও পৰিভ্ৰমণ মানে ঘূৰাই ফুৰাওঁতে কি হয় মানুহবিলাকো যেতিয়া পিছফালে যায় নাচি বাগি গান গায় তেওঁলোকে ইজনে সিজনৰ কাত ৰং ছটিয়ায় বা হোলী খেলি খেলি যায় তাৰপিছত বাকী মানুহবোৰে কি কৰে ৰাতিপুৱাই উঠি নিজৰ ঘৰৰ পদূলিত আলি পদূলি ধুনীয়াকৈ চাফা কৰি সাৰি মুচি থয় আৰু তাত গৈ পেলাই যদি গোসাঁই থয় তেতিয়াহ'লে তেওঁলোকে প্ৰণাম কৰি পেলাই আশীৰ্বাদ গ্ৰহণ কৰে এইটো পৰম্পৰা মতে চলি আছে গতিকে ইয়াৰ পৰা আমি কি বুজি পালোঁ যে এই উৎসৱ পালনে আমাৰ বিভিন্ন জাতি ধৰ্মৰ মানুহৰ মাজত মিলা প্ৰীতিটো বৃদ্ধি কৰে এইটো আছিলে আমাৰ থিম অলমষ্ট গোটেই লেচনটো আকৌ এবাৰ কৈ দিয়াৰ নিচিনাই হ'ল মই তোমালোকক আগতে কৈছোঁৱেই তাৰপিছত আমাক এতিয়া কুৱেশ্যন দিছে ফাকুৱা কিহৰ উৎসৱ তাৰ আনচাৰটো হ'ব ফাকুৱা ৰঙৰ উৎসৱ ফাকুৱাক আৰু কি কি নামেৰে জনা যায় ফাকুৱাক আৰু বসন্ত উৎসৱ দৌলোৎসৱ হোলী আদি নামেৰে জনা যায়
তাৰপিছত বৰপেটাত ফাকুৱা কেইদিন ধৰি পালন কৰা হয়? বৰপেটাত ফাকুৱা 4 দিন ধৰি পালন কৰা হয়। ৰুক্মিণী কোন? ৰুক্মিণী শ্ৰীকৃষ্ণৰ এগৰাকী পত্নী। ফাকুৱাৰ সময়ত প্ৰকৃতি দেখিবলৈ কেনেকুৱা হয়? ইয়াতে অকণমান তোমালোকে বেছিকৈ লিখিব লাগিব। এই যে তোমালোকৰ ফাৰ্ষ্ট পেজত পেজ নাম্বাৰ 56, তাৰে 3rd পেৰেগ্ৰাফটোত তোমালোকৰ 2nd লাইনৰ পৰা ডিস্ক্ৰিপশ্যনটো আৰম্ভ হৈছে, সেই কথাখিনি পঢ়িব লাগিব। তাৰপিছত নিজৰ ভাষাত বনাই লিখিব লাগিব। প্ৰকৃতি এই সময়ত অপৰূপ সাজেৰে নিজক সজাই বসন্তক আদৰিবলৈ প্ৰস্তুত হয়। শিমলু, পলাশ, মলাৰ আদি মদাৰ আদি ফুলৰ ৰঙে আকাশ ৰঙীন কৰি তোলে, সেয়েহে মানুহৰ মনবোৰো ৰঙীন হৈ পৰে। আৰু এয়াই হৈছে প্ৰকৃতিৰ ৰূপ। তাৰপিছত ফাগুন মাহত ফুলা 3বিধ ফুলৰ নাম লিখা, সেইটো তোমালোকে বেলেগৰ লগতে আমাৰ পাঠটোত দিয়া নামকেইটা লিখিলে ভাল হ'ব, শিমলু, পলাশ, মদাৰ আদি। কুৱেশ্যন নম্বৰ 2, বসন্তকালত পালন কৰা উৎসৱ বসন্ত উৎসৱ। শৰৎকালত পালন কৰা উৎসৱ শাৰদীয়। যিজনে বিষ্ণুক ভক্তি কৰে বৈষ্ণৱ। আকাশত যোনটো সম্পূৰ্ণকৈ ওলোৱাৰ দিনটো পূৰ্ণিমা। আকাশত যোনটো সম্পূৰ্ণকৈ নোলোৱাৰ দিনটো অমাৱস্যা। তাৰপিছত আমাক নাম্বাৰ 3 যিখিনি দিছে সেইটো কুৱেশ্যন আনচাৰ বুলি তোমালোকে লিখিবলৈ একো নাই, তাত আমাক জানিবলৈ কিছুমান কথা দিছে। ঋতু মানে হৈছে প্ৰকৃতিৰ গুণ অনুসৰি কৰা সময়ৰ ভাগ। ভেৰি ভেৰি ইম্পৰ্টেণ্ট লাইন হয়, এইটো মনত ৰাখিব লাগিব। সেই ভাগমতে অসমত ঋতু 6টা, 6 seasons আৰ দেয়াৰ। দেন চ'ত কি কি মাহ কি ঋতুত পৰে? 2টা মাহ 1টা ঋতুত পৰে। চ'ত আৰু বহাগ মাহ বসন্ত ঋতুত পৰে। জেঠ আৰু আহাৰ মাহ গ্ৰীষ্ম ঋতুত পৰে। শাওন আৰু ভাদ মাহ বৰ্ষা ঋতুত পৰে। আহিন আৰু কাতি মাহ শৰৎ ঋতুত পৰে। আঘোণ আৰু পুহ মাহ হেমন্ত ঋতুত পৰে। মাঘ আৰু ফাগুন মাহ শীত ঋতুত পৰে। তোমালোকৰ ইয়াত আহিন আৰু কাতিৰ যিটো শৰৎ, শৰৎ স্পেলিংটো লিখিছে, এইটো দন্তীয়া ত দিছে, কিন্তু অৰিজিনেল শব্দৰ টটো হ'ব লাগিব ব্যঞ্জন ত, হসন্ত বুলিও কয় ব্যঞ্জন ত। আচ্ছা, এইটো আজিকালি প্ৰচলন হৈ গৈছে দন্তীয়া টটো, কিন্তু যিমান দূৰ পাৰা অৰিজিনেলটো লিখিবলৈ চেষ্টা কৰিবা। তাৰপিছত আমাক 4 নম্বৰত কৈছে ভাবি চাই লিখা, অসমৰ সত্ৰসমূহ কোনে প্ৰতিষ্ঠা কৰিছিল? অসমৰ সত্ৰসমূহ শংকৰদেৱ আৰু মাধৱদেৱে প্ৰতিষ্ঠা কৰিছিল। তাৰপিছত হোলীৰ দিনা খৰি গোটাই জুই ধৰা কথাটোৱে অসমৰ এটা বিহুৰ কথা মনলৈ আনে, কোনটো বিহু বাৰু? আমি কোনটো বিহুত মেজি জ্বলাওঁ? মাঘৰ বিহুত ন, গতিকে এইটো তোমালোকে মাঘৰ বিহু বুলি লিখিব লাগিব। নাম্বাৰ গ, যিটো তোমালোকে নিজে লিখিব লাগিব কমপ্লিটলি, তুমি নিজে ফাকুৱা উৎসৱ কেনেদৰে পালন কৰা 10টামান বাক্যত লিখা। 10টামান বাক্যত হাউ ইউ চেলিব্ৰেট দ্য ফেষ্টিভেল হোলি, ইউ হেভ টু ৰাইট ডেট। গতিকে এইখিনি আছিলে আজি আমাৰ ৱৰ্ক। ইয়াৰ পিছত তোমালোকক মই নেক্সট ক্লাছত এইটো আকৌ এবাৰ ৰিভিজন কৰাম। তাৰপিছত কিন্তু নেক্সট ক্লাছত আমি নতুন লেচন এটা আৰম্ভ কৰিম। আৰু বুজি নাপালে তোমালোকে পাৰ্চনেলি মোক কলো কৰিব পাৰা, বা কল কৰিলে ভাল পাওঁ, হোৱাটছএপত মেছেজ দিলে আমাৰ পাৰ্চনেলি মেছেজ দিবলৈ খুব অসুবিধা হয়, গতিকে তোমালোকৰ প্ৰব্লেম থাকিলে কল কৰি ল'বা। ছ' থেংক ইউ অল, আজি ক্লাছটো ইমানতে শেষ কৰিছোঁ। বাকী মই গুগল ক্লাছৰুমত কি দিম সেইটো চাই পেলাই তোমালোকে কৰি ল'বা। থেংক ইউ।